নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল। আজি এই উন্মেষ পাঠ্যপুথিৰ 9 নম্বৰ পাঠ টকাত একোটা হাতী কবিতাটো লৈ আহিছোঁ। এইটো এটা ধেমেলীয়া কবিতা। এই কবিতাটোৱে হাস্যৰস সৃষ্টি কৰে। কবিৰ নাম গগন চন্দ্ৰ অধিকাৰী। এটা সুন্দৰ কাহিনী, সৰু কাহিনী এটাক হাস্যৰস সৃষ্টি কৰি কেনেদৰে আগবঢ়াই লৈ গৈছে কবিয়ে, আমি সেইটো গম পাম। অকণমান চমুকৈ মই কবিতাটো বুজাই দিছোঁ। কবিতাটো প্ৰথমে অলপ চমুকৈ বুজাই দিছোঁ, তাৰপিছত আমি প্ৰশ্ন উত্তৰলৈ যাম। প্ৰশ্ন উত্তৰ তোমালোকে প্ৰত্যেকটি প্ৰশ্নৰ উত্তৰ ইয়াতে পাবা। ঠিক আছে, লিখি ল'বা। এতিয়া এনেই চমুকৈ কবিতাটো বুজাই দিছোঁ যে বাবুলে আনিছে গৰম খবৰ, ক'লে ৰতনক ভাই, কিমান কিনিবা একোটা টকাতে হাতীও একোটা পায়। মানে বাবুল নামৰ ল'ৰাজনে ৰতনক কৈছে যে ভাই, এটকাতে হাতী এটা পায়, তুমি কিমান কিনিবা? এতিয়া ৰতনে ভাবিলে, কিনো কয় ইনো, টকাত একোটা হাতী, পোৱা হ'লেচোন সকলো মানুহে ল'লে হয় এটি এটি। এতিয়া ৰতনে ভাবিছে, এইটো কি কথা কয়, বাবুলে কি কথা কয়? এটকাত এটা হাতী, সঁচাকৈ যদি এটকাত এটা হাতী পালেহেঁতেন তেতিয়া সকলো মানুহেই এটা এটা কৰি ল'লেহেঁতেন। ক'লে বাবুলক, নামাৰিবি বম, এনেবোৰ কথা কৈ, ভাবিছ কিজানি মই বৰ ভুদা, বৰ বুদ্ধিয়ক তই। তেতিয়া ৰতনে বাবুলক কৈছে, এনেবোৰ কথা নকবি, এনেকুৱা নাভূত নাশ্ৰুত কথা, অসম্ভৱ কথা, যি কথা বিশ্বাস কৰিব নোৱাৰি, এনেবোৰ কথা নকবি। তই কি মোক ভুদা বুলি ভাবিছ? মানে মোক কি মূৰ্খ বুলি ভাবিছ? আৰু তই নিজকে বৰ বুদ্ধিয়ক বুলি ভাবিছ যে মই বিশ্বাস কৰিম? ৰতনৰ কথা শুনি বাবুলৰ আহিছিল উঠি খং, ক'লে, যদি তই নকৰ বিশ্বাস, মাৰো বুলি মই বম। তেতিয়া ৰতনে ক'লে যে মানে বাবুলৰ খং উঠি, মই যদি মিছা কথা কোৱা বুলি ভাবিছ তেতিয়াহ'লে এতিয়া গম পাবি। বল তেনেহ'লে যাওঁ বজাৰলৈ, দেখুৱাই আনো ওলা, এই বুলি দুয়ো একেটা পাকতে পিন্ধি ল'লে পেণ্ট চোলা। তাৰপিছত তেতিয়া বাবুলে ক'লে যে বল তেতিয়াহ'লে, বিশ্বাস নকৰ যদি বল ওলা, আমি বজাৰলৈ যাওঁ। তাৰপিছত দুয়োজনে পেণ্ট চোলা পিন্ধি ওলালে। আৰু কথা হ'ল দুয়োৰে মাজত মাৰিলে দুয়োৱে বাজি, যিজনে হাৰিব সিয়েই লাগিব খুৱাব বাদাম ভাজি। তাৰপিছত দুয়োৱে আকৌ বাজি মাৰিলে যে যোনে হাৰিব সিয়ে তাক বাদাম ভজা খুৱাব লাগিব। এই বুলি দুয়ো পালেগৈ বজাৰ, পূজাৰ বজাৰ ভৰা। তাৰপিছত এনেকৈ কৈ দুয়োজনে বজাৰ পালেগৈ। বজাৰ আছিলে পূজাৰ বজাৰ। দোকানে দোকানে উৰিছে বেলুন, লাখ লাখ হাতী ঘোঁৰা। তাৰপিছত দোকানে দোকানে বেলুন, হাতী ঘোঁৰা সকলো দোকানত ওলমি আছে। তাৰে এখনত কিনিলে বাবুলে এটকাৰে এটা হাতী। সেই এখন দোকানৰ পৰা বাবুলে এটকাত এটা হাতী কিনিলে। ৰতন বপুৰা ভেবা লাগি ৰ'ল কথাৰ পাকত ঘটি। ৰতন ভেবা লাগি চাই থাকিলে, ভাবিলে এই কথাত মানে সি কি তাক ফচাই দিলে, কেনেকুৱা কথাৰ পাক চকত সি ফচি গ'ল। সি গমেই নাপালে যে এটা পুতলা হাতী সি কিনিলে। ভাবিছিল সি এটকাতে আৰু কটনো হাতীটো পাব, ভবাই নাছিল টেঙৰ বাবুলে পুতলা হাতী যে ল'ব। সেই ৰতনে ভাবিছিলে যে এটকাত আৰু ক'ত হাতী পোৱা যাব। সি ভবা নাছিলে যে হাতী মানে পুতলা হাতীৰ কথা কৈছে। ইমান বুদ্ধিয়ক বাবুলে এটকাত হাতীটো কিনি তাক দেখুৱালে। সি এতিয়া হাৰি গ'ল বাজিত। এতিয়া সি বাবুলক খুৱাব লাগিব বাদাম ভজা। ঠিক আছে, এইটো এটা ৰসাল কবিতা। কবি গগন চন্দ্ৰ অধিকাৰী। গগন চন্দ্ৰ অধিকাৰী 1941 চনত জন্ম তেওঁৰ, আৰু 2020 খ্ৰীষ্টাব্দত তেওঁৰ মৃত্যু। এগৰাকী তেওঁ শিশু সাহিত্যিক আছিল। টকাত একোটা হাতী, তিনিখন ঠেং হ'ল বুঢ়ী আইতাৰ, আখৰৰ গীত, মনোৰম খবৰৰ পেৰা, টৰ্চ মৰা মহ, মাখন মামাৰ মনোৰম সাধু আদি তেওঁৰ উল্লেখযোগ্য বুদ্ধি। তেওঁ টকাত একোটা হাতী নামৰ পুথিখনৰ বাবে 1982 খ্ৰীষ্টাব্দত অসম সাহিত্যসভাৰ প্ৰেমধৰ দত্ত সোঁৱৰণী বঁটা আৰু 1992 খ্ৰীষ্টাব্দত ৰদালিয়ে ৰদ এখন দে পুথিখনৰ বাবে নেশ্যনেল বুক ট্ৰাষ্টৰ পৰা শ্ৰেষ্ঠ শিশু গ্ৰন্থৰ বঁটা লাভ কৰে। 2010 খ্ৰীষ্টাব্দত তেওঁক সাহিত্য একাডেমীয়ে শিশু সাহিত্য বঁটা প্ৰদান কৰে। গম পাইছা, 2010 খ্ৰীষ্টাব্দত তেওঁ শিশু সাহিত্য একাডেমীয়ে শিশু সাহিত্য বঁটা প্ৰদান কৰে। ঠিক আছে, আমি এতিয়া প্ৰশ্নৰ উত্তৰলৈ যাওঁ। তোমালোকে প্ৰতিটো প্ৰশ্নৰ উত্তৰ ইয়াতে পাবা। 1 নম্বৰ প্ৰশ্ন হ'ল, তলত দিয়া প্ৰশ্নসমূহৰ শুদ্ধ উত্তৰটো বাছি উলিয়াই সঠিক বৃত্তটো পূৰ কৰা। যিটো আমি প্ৰতিটো পাঠতে পাই আহিছোঁ, 2টা MCQ হয়।
অপশ্যন থাকে, তাৰে এটা শুদ্ধ উত্তৰ বাছি উলিয়াব লাগে। প্ৰশ্নটো কবিতাটিত কি বজাৰৰ কথা উল্লেখ আছে? কি বজাৰৰ কথা উল্লেখ আছে? যে কবিতাটিত বিহুৰ বজাৰ, দেওবৰীয়া বজাৰ, পূজাৰ বজাৰ, বুধবৰীয়া বজাৰ, ইয়াৰে কোনখন বজাৰৰ কথা উল্লেখ কৰা আছে? শুদ্ধ উত্তৰ হ'ল পূজাৰ বজাৰ। ঠিক আছে। খোৱা, ভাবিছ কিজানি মই বৰ বুধিয়ক তই, কথাষাৰ কোনে কাক কৈছিল? বাবুলে ৰতনক, ৰতনে দোকানীক, ৰতনে বাবুলক, দোকানীয়ে বাবুলক। শুদ্ধ উত্তৰটো হ'ল ৰতনে বাবুলক। ঠিক আছে, শুদ্ধ উত্তৰটো ৰতনে বাবুলক। এতিয়া আমি 3 নম্বৰলৈ যাওঁ। তলত দিয়া প্ৰশ্নকেইটাৰ উত্তৰ কোৱা আৰু লিখা। এতিয়া সৰু শ্বৰ্ট কুৱেশ্যন, আমি উত্তৰ লিখিব লাগে। তোমালোকে লিখি ল'বা যে কবিতাটোত কোনে কোনে কথা পাতিছে? কোনে কোনে কথা পাতিছে? কবিতাটোত ৰতন আৰু বাবুলে কথা পাতিছে। আমি কবিতাটোত পাইছোঁ দুজন ল'ৰা, ৰতন আৰু বাবুল। তাৰপিছত চোৱা, বাবুলে অনা গৰম খবৰটো ৰতনে কিয় বিশ্বাস নকৰিলে? যে বাবুলে যে এটা খবৰ আনিছিলে সেইটো গৰম খবৰ বুলি, সেইটো ৰতনে কিয় বিশ্বাস কৰা নাছিলে? উত্তৰ, ৰতনে ভাবিছিল যে টকাত হাতী পোৱা অসম্ভৱ কথা, সেয়ে সি বিশ্বাস নকৰিলে। যে বাবুলে কৈছিলে যে টকাত হাতী পোৱা যায়, সি ভাবিছিলে এটকাতনো এটা হাতী পোৱা যায়নে, গতিকে সেইকাৰণে সি বিশ্বাস নকৰিলে। ৰতনে বাবুলক বজাৰলৈ কিয় লৈ গৈছিল? ৰতনে বাবুলক বজাৰলৈ লৈ গৈছিল কিয়? উত্তৰ চোৱা, ৰতনে বাবুলক বজাৰলৈ লৈ গৈছিল বাবুলে কোৱা কথাটোৰ প্ৰমাণ দেখুৱাবলৈ, অৰ্থাৎ এটকাত হাতী কিনিবলৈ। বাবুলে যে কৈছিলে এটকাত হাতী পোৱা যায়, সেই কথাটোৰ প্ৰমাণ দিবলৈ ৰতনে লৈ গৈছিলে। ৰতন আৰু বাবুলে কি কথাত বাজি মাৰিছিল? কি কথাত বাজি মাৰিছিল? হাতী কিনোতে যিজনে হাৰিব সিজনে বাদাম ভজা খুৱাব বুলি বাজি মাৰিছিল। বাদাম ভজা খুৱাব লাগিব সেই বুলি বাজি মাৰিছিল। বাজিত কোন হাৰিল? যে বাজিত ৰতন হাৰিল, কাৰণ বাবুলে টকাত হাতী কিনিবলৈ সক্ষম হৈছিল। বাবুলে দেখুৱাই দিছিল যে টকাত এটা হাতী পোৱা যায়, গতিকে ৰতন হাৰিছিল। বাবুলে পুতলা হাতীটো কিনাৰ আগলৈকে ৰতনে কি ভাবি আছিল? যে বাবুলে যেতিয়ালৈকে কিনা নাছিল তেতিয়ালৈকে ৰতনে কি ভাবিছিল? ৰতনে ভাবি আছিল যে বাবুলে এটকাত হাতী ক'তনো কিনিবলৈ পাব, এইটো এটা অসম্ভৱ কথা। এইটো অলপ যিহেতু এটকাত হাতী ক'তনো কিনিবলৈ পাব, এইটো এটা অসম্ভৱ কথা। ঠিক আছে। এতিয়া 4 নম্বৰ চোৱা, কবিতা কেইফাকি পঢ়া আৰু উত্তৰ লিখা। এতিয়া কবিতা দুফাকি দিছে, এইটো পঢ়িব উত্তৰ লিখিব দিছে। বাবুলে আনিছে গৰম খবৰ। গৰম খবৰ শব্দটোৱে সাধাৰণতে মানুহৰ মনত কৌতূহল ভাৱৰ সৃষ্টি কৰে। কবিতাটিত থকা গৰম খবৰটো কি? যে কবিতাটিত এই যে বাবুলে আনিছে গৰম খবৰ, সেইটো কি আছে বুলি কৈছে? কবিতাটিত গৰম খবৰ বুলি বুজোৱা হৈছে যে এটকাত হাতী পোৱা যায়। এই কথা সকলোৰে মাজত কৌতূহল সৃষ্টি কৰিছিল। যে সকলোৱে মানে আচৰিত হৈছিলে যে কি কথা কয়, এটকাত এটা হাতী পোৱা যায়, সেইটোৱে আছিলে গৰম খবৰ। ক'লে বাবুলক নামাৰিবি বম এনেবোৰ কথা কয়। কবিতাটিত বম শব্দটোৱে কি অৰ্থ প্ৰকাশ কৰিছে? যে ইয়াত বম শব্দটোৱে বিশ্বাস কৰিব নোৱাৰা অসম্ভৱ কথাকে বুজোৱা হৈছে। ঠিক আছে, যে যিটো কথা বিশ্বাস কৰিব নোৱাৰি সেইটো সেনেকুৱা অসম্ভৱ কথা কোৱা বুলি কৈছে। 5 নম্বৰ চোৱা, তলত দিয়া ইষ্টভক্তি গদ্য ৰূপত কোৱা আৰু লিখা। গদ্য ৰূপত লিখিব দিছে। ৰতনে ভাবিলে কিনো কয় অইনো, টকাত একোটা হাতী, পোৱা হ'লেচোন সকলো মানুহে ল'লে হয় এটি এটি। ইয়াৰে গদ্য ৰূপত লিখিব দিছে। চোৱা, গদ্য ৰূপ এয়া। বাবুলে কোৱা কথা শুনি ৰতনে ভাবিলে যে এটকাত হাতী পোৱা যায়, এইটো কেনেকুৱা অসম্ভৱ কথা ক'লে সি। যদি সঁচাকৈ এটা টকাতে হাতী পোৱা যায় তেন্তে সকলো মানুহে এটাকৈ হাতী ল'লেহেঁতেন। যদি সঁচাকৈ পালেহেঁতেন তেতিয়া কোনেনো নিকিনিলে হয় ন, সকলোৱে কিনিলে হয় এটকাত এটা হাতী। ঠিক আছে। খটো চোৱা, তাৰে এখনত কিনিলে বাবুলে এটকাৰে এটা হাতী, ৰতন বপুৰা ভেবা লাগি ৰ'ল কথাৰ পাকত খাটি। যে এইটো বাবুলে
পূজাৰ বজাৰৰ দোকান এখনৰ পৰা মাত্ৰ এটকাৰ এটা হাতী কিনিলে, যিটো পুতলা হাতী আছিল। এইটো দেখি ৰতন বপুৰা আচৰিত হৈ ভেবা লাগি ৰ'ল, কাৰণ সি কথাৰ পাকত ঘাটিলে, অৰ্থাৎ তাৰ লোকচান হ'ল। সি বাজি ধৰিলে এতিয়া বাবুলক বাদাম ভজা খুৱাব লাগিব। ঠিক আছে, ইয়াৰ উত্তৰটো কবিতাটিত থকা নয়ৰ্থক ৰূপবোৰ লিখা। প্ৰশ্ন যে নয়ৰ্থক ৰূপ লিখিব দিছে, মানে নিগেটিভ। নামাৰিবি নকৰ নাছিল, এয়া হ'ল নয়ৰ্থক ৰূপ। ঠিক আছে, এতিয়া 7 নম্বৰ চোৱা। ইয়াতে ৰতন বপুৰা ভেবা লাগি ৰ'ল কথাৰ পাকত ঘাটি। এই ঘাটি শব্দৰ অৰ্থটো লিখিব দিছে। ঘাটি শব্দৰ অৰ্থ বেলেগ বেলেগ বাক্যত বেলেগ বেলেগ হয়। যে বেপাৰত ৰমেনৰ 50 টকা ঘাটি হ'ল, ইয়াত কি দিছে? ঘাটি হোৱা শব্দটোৱে কি বুজাইছে? ক্ষতি বা লোকচান হ'ল। আকৌ শৰাইঘাটত আহোম সৈন্যই ঘাটি পাতিছিল, এই বাক্যটোৱে শিবিৰ অৰ্থ বুজাইছে। ঠিক আছে, তাৰপিছত পাক। পাকৰ শব্দ অৰ্থ লিখিব দিছে। পাক মানে সিদ্ধ হোৱা, পাক মানে মেৰা বা মুচৰা। এতিয়া 8 নম্বৰ দিছে যে বৰ্ডখনত থকা শব্দবোৰৰ বিপৰীত অৰ্থ বুজোৱা শব্দবোৰ মেঘৰ টুকুৰাটোৰ পৰা বিচাৰি উলিয়াই লিখা। কিছুমান শব্দ দিছে, তাৰ অৰ্থ সেই মেঘৰ টুকুৰাটোত আছে, সেইবোৰ বিচাৰি উলিয়াব দিছে। মই মিলাই দিছোঁৱেই। চোকা ভুদা টেঙৰ অজলা হিত অহিত কৃপণ খৰচী বিশ্বাস অবিশ্বাস। ঠিক আছে, চোকা ভুদা টেঙৰ অজলা হিত অহিত কৃপণ খৰচী বিশ্বাস অবিশ্বাস। এয়া হ'ল বিপৰীত শব্দ আৰু আমাৰ শেষ প্ৰশ্ন। আশা কৰোঁ তোমালোকে বুজি পাইছা। কিবা যদি বুজি নোপোৱা কমেণ্টৰ জৰিয়তে মোক ক'বা, মই চেষ্টা কৰিম বুজাই দিবলৈ। আজিলৈ ইমানতেই, ধন্যবাদ।